Hello guys, welcome to my YouTube channel. Pizza blog lo apna hokol ke swagatam janaisu. Ar etu mor notun channel aro apnake hokol adoi labo. Aji moi banabo loisu nangol dhara pitha. Kali ghor goisilu to mae dibothale ei nangol tora pat aro saulor guri. To etu amar moran hokolor etu eta parampara. Potharui he hole etu amar khua niyom. He moi loi ahilu iyat banai khuabo karone. To etia amar banabo jao. Apnake sai thakok moi kenedore etu প্রথমতে কেনেদৰে তৈয়াৰ কৰো আৰু কেনেদৰে বনাও তেলে চাই থাকক মোৰ ভিডিওটো নাওধৰা পিঠা বনাই আছো আৰু এতিয়া ৰাতি আহাৰ বনাব হল তো আজি ৰাতি আহাৰ আছে কলপছলা আৰু বয়লাৰ কাৰণ ডেটা কলপছলা বয়লা নাখায় হে কাৰণে কলপছলাখিনি ফাৰ্ষ্ট ভাজি লৈছো আৰু আধা বয়লা দিম আৰু আধা শুকান ফ্রাই কৰি ডেটা দিম আৰু আছে ডনিকনা মাছ তো হেখিনি ফ্রাই কৰিম আজি পাটন দিটো কাইলে পাটন দিম কাইলে আপোনাক দেখাই আছো আৰু কলপছলাটো মই কেনেলৰে বনাও তেনে চাই থাকো ভিডিও এয়া পিঠা নাওলধৰা পিঠা বনাব লৈছো এয়া পিঠা পিঠাগুৰি আৰু ইয়া তৰা পাত এয়া উছৰ বাইদেউ জনৰ লগতে মই তৰা নাওলধৰা পিঠাখিনি বনাবলৈ আৰম্ভ কৰিছো এয়া তৰা পাত বিলাক প্ৰথমে চাফা কৰি লৈছো তাৰপৰা এনেকে ভাগে ভাগ কৰি বান্ধি যাম নাঙল ধৰা পিঠাখিনি বান্ধি হৈ কৰি এতিয়া মই ইয়াত বহাই দিছো এফালে মই সসপেনত বহাই আছো এখিনি আৰু এখিনি মই এনেদৰে কেৰাহীত বহাই দিছো হিটাৰত এইখিনি সিজিব মানে অলপ দেৰি লাগিব কাৰণ হিটাৰটো লাহে লাহে গৰম হয় পয়া পছলা আৰু আলু কাটি লৈছো হৈ হৈকৈ আৰু লগতে আদা নহৰু পেষ্ট বনাই লৈছো আৰু আছে পিয়াজ ইয়া পিয়াজ এফালে মই তেল গৰম কৰি থৈছো পছলা ভাজিবৰ কাৰণে পছলাখিনি ভাজিবৰ কাৰণে মই তেল গৰম কৰি পিঁয়াজ দি দিছোঁ আৰু পিঁয়াজৰ লগতে আদা নহৰু পেষ্টটো দি দিছোঁ এয়া প্ৰথমতে মই পছলাখিনি ফ্ৰাই কৰি লৈছোঁ প্ৰথমতে পিঁয়াজ দি দিয়াৰ পিছতে মই আদা ৰচুনখিনি দি ল'লোঁ তাৰপিছতে হালধি আন্দাজমতে দি মই পছলাখিনি দি দিছোঁ পছলাত মই আলু এটা কাটি দিছোঁ সৰু সৰুকৈ কাৰণ এনেদৰে ফ্ৰাই কৰি খালে বহুত ভাল লাগে লোকেল মুৰ্গী হ'লেতো আৰু বেছি ভাল লাগে আৰু এনেদৰে চিম্পুলকৈ বনাই খায়ো ভাল লাগে এয়া দেখিছেনে নাঙল ধৰা পিঠাখিনি ইমান ধুনীয়াকৈ উতলিছে এনেদৰে আৰু উতলাব লাগিব কাৰণ এতিয়া সিজিছে লাগিছে কাৰণ পাতখন কলা হৈ গৈছে এইখিনিও ধৰিছে উতলিবৰ কাৰণে এইখিনিও খালি অলপ দেৰি লাগিব মই এইখিনি মচলা ফ্ৰাই কৰিলোঁ আৰু আনখিনি ব্ৰইলাৰ লগত বনাম আৰু এয়া দনিকনা এয়া মই পিঁয়াজৰ লগত ফ্ৰাই কৰিম মই এফালে নাঙল ধৰা আৰু পচলাখিনি ফ্ৰাই কৰিলোঁ তাৰপিছতে মাছখিনি ফ্ৰাই কৰিবৰ কাৰণে তেলত পিঁয়াজ দি আদা ৰচুন দি এনেদৰে লৰাই লৈছোঁ তাৰপিছত হালধি দি থোৱা হালধি নিমখ দি থোৱা মাছখিনি মই ইয়াতে দি দিম এনেদৰে খাই বহুত ভাল লাগে এয়া দেখিছেনে মোৰ ফ্ৰাই মাছখিনি ৰেডি হৈ গ'ল আৰু আনফালে নাঙল ধৰা পিঠাখিনিও হৈছেগৈ অলপ আছে পানী বাকী শেষ হ'বৰ কাৰণে এতিয়া মই মাংস বনাবৰ কাৰণে পিঁয়াজখিনি ফ্ৰাই কৰি লৈছোঁ তাৰপিছত মই মেৰিনেট কৰি থোৱা মাংসখিনি ইয়াৰতে দি দিছোঁ এনেদৰে লৰাই দিয়াৰ পিছতে মই ঢাকন মাৰি দিম এয়া মাংসখিনি আধা সিজা হৈছেগৈ তাৰপিছতে মই কাটি থোৱা পচলা আৰু আলুখিনি দি দিছোঁ এনেদৰে অলপ দেৰি লৰাই দিয়াৰ পিছতে মই আকৌ ঢাকনি মাৰি দিছোঁ এয়া দেখিছেনে পচলাৰ পৰা পূৰা পানী ওলাইছে আৰু এনেদৰে আৰু মই 10-15 মিনিটমান বনাই দিয়াৰ পিছতে হৈ যাব কাৰণ
পছলা পৰা লোৱা পানীখিনি হুকালেই মাংখখিনি হৈ যাব অলপ হুকাব দিব লাগে বেছি হুকাব নিদিলো হয় কাৰণ এনেৰে খাই বহুত ভাল লাগে এ আমাৰ ভাত ৰেডি হৈ গল পছলা মাংখ আৰু ভাত নেমু আনফালে এখিনি মূৰ হয় মই বেছি মাংখ নেখাও আনফালে এখিনি হল ফ্রাই মাছ হাজবেনে খাব হাই গাইজ আমি এতিয়া ভাত খাব লৈছো 10টা বাজিছে ৰাতি কি কি বনালো আপোনাক দেখালো এতিয়া তেনে হলে আমি খাই লওঁ হাই গাইজ গুড মৰ্নিং কালি ভিডিওটো মই হেক কৰি নিদিলো কাৰণ পিঠাটো বনাইছো যেতিয়া খাইও আপোনালোকক দেখাও আৰু কেনেদৰে হৈছে এটো দেখাইছো তো তেনে হলে মই এতিয়া নাঙল ধৰা পিঠা খাই লওঁ আৰু মোৰ ভিডিওটো আজি ইমানতে সামৰণি মাৰিছো আৰু আপোনালোকে যদি মোৰ ভিডিওটো চাই ভাল পাইছে তেনে হলে লাইক শেয়ার কমেন্ট আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব তেনে হলে আজিলৈ বাই বাই